নমস্কাৰ প্ৰিয় দৰ্শক মই কমল বৰাই আপোনালোকক স্বাগতম জনাইছো আন এক খুকিয়া নৃত্য অনুষ্ঠানলৈ বৰ্তমান মই উপস্থিত আছো গুৱাহাটীৰ ৰবীন্দ্ৰ ভৱনত য'ত অসমৰ প্ৰডিউচাৰ্স কাউন্সিলৰ উদ্যোগত আয়োজন কৰা হৈছে লোক সংস্কৃতিক প্ৰতিনিধিত্ব কৰা এক খুকিয়া নৃত্য অনুষ্ঠান য'ত অসমৰ লগতে ভাৰতৰ বিভিন্ন ৰাজ্য যেনে উৰিষ্যা পশ্চিমবংগ আৰু গুজৰাটৰ শিল্পীসকলে ইয়াত নৃত্য পৰিৱেশন কৰিব গতিকে আহক পলম নকৰাকৈ আমি উপভোগ কৰোঁ এই সুকীয়া নৃত্যানুষ্ঠান ভাৰতবৰ্ষৰ বৈচিত্ৰময় সংস্কৃতিয়ে দেশখনক বিশ্বৰ দৰবাৰত এক সুকীয়া মৰ্যাদা প্ৰদান কৰিছে ভিন্নৰঙী কলা সংস্কৃতি হৈছে আমাৰ দেশৰ মূল পৰিচয় আৰু এই পৰিচয় বহন কৰে আমাৰ থলুৱা আৰু লোককলা কৃষ্টিয়ে গতিকে এই কলা সংস্কৃতিৰ প্ৰসাৰ ঘটোৱাৰ প্ৰয়োজনীয়তা অনুভৱ কৰি অসমৰ চলচ্চিত্ৰ আৰু টেলিভিছনৰ প্ৰযোজক পৰিচালকৰ সন্মিলিত অনুষ্ঠান প্ৰডিউচাৰ্ছ কাউন্সিলে অসম চৰকাৰৰ সাংস্কৃতিক পৰিক্ৰমা বিভাগ আৰু ভাৰত চৰকাৰৰ সাংস্কৃতিক মন্ত্ৰালয়ৰ সংগীত নাটক একাডেমীৰ সহযোগত শনিবাৰে সন্ধিয়া আয়োজন কৰিলে ৰাষ্ট্ৰীয় লোক উৎসৱ আমাৰ যিটো অনুষ্ঠান আমি লোককৃষ্টিৰ ওপৰত খুব জোৰ দি পেলাই এবাৰ লোকনৃত্যৰ যিটো ৰাষ্ট্ৰীয় অনুষ্ঠান এটা আমি আয়োজন কৰিলোঁ অতি ক্ষুদ্ৰ অনুষ্ঠান এটা কিন্তু আমি ভাবোঁ যে এই সময়ত আমি সকলোৱে অনুভৱ কৰা উচিত বা উপলব্ধি কৰা উচিত যে যিটো আচল সমন্বয়ৰ সেইটো ৰক্ষা কৰে কলাকৃষ্টিয়ে আৰু গোটেই ভাৰতবৰ্ষৰ কলাকৃষ্টি ইমানেই চহকী ইমান বৰ্ণী মানে বৰ্ণিল ইয়াত বিভিন্ন ভাষা ভাষী বিভিন্ন কৃষ্টিৰ লোকে বাস কৰে আৰু লোককৃষ্টিত আচলতে এখন সমাজৰ প্ৰতিচ্ছবি প্ৰতিফলিত হয় এখন সমাজ কেনেকৈ সেই সুদূৰ মানে সভ্যতা যিটো আমাৰ ভাৰতীয় সভ্যতা 5000 বছৰীয়া পুৰণা সেইখিনি আহি আজি এইটো আধুনিক সময়ত আহি উপনীত হৈছেহি তো আমি অনুভৱ কৰিলোঁ যে যিহেতু আমি চিনেমাৰ প্ৰডিউচাৰ আমি পৰিচালক আমি টিভি চিৰিয়েল বিভিন্ন ডকুমেণ্টেৰিজ নিউজ ৰিল ইত্যাদি নিৰ্মাণ কৰোঁ আৰু উত্তৰ পূৰ্বাঞ্চলৰ এটা গোটেই ভাৰততে এটা গুৰুত্বপূৰ্ণ এটা খুব বৈচিত্ৰময় এটা মানে ৰিজন অঞ্চল গতিকে আমি যিটো অনুষ্ঠান আমি নিজৰ প্ৰডাকশ্যন চলোৱাৰ উপৰিও যদি এনেকুৱা কিছুমান ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা দল আনি লোকনৃত্য দল আনি আমাৰ ইয়াৰ দৰ্শকৰ আগত দাঙি ধৰিব পাৰোঁ এটা সুন্দৰ বাৰ্তা হয়তো দিব পৰা যায় যে লোককৃষ্টি পৃথিৱীৰ যি ঠাইতেই নহওক এই সৰু সৰু জনগোষ্ঠীবিলাকৰ চিন্তাধাৰা তেওঁলোকৰ লোককৃষ্টি আচলতে ইজনে সিজন ইটো গোটৰ লগত সিটো গোটৰ ইমান মিল আছে একেটা বস্তুকে তেওঁলোকে খালি বিভিন্ন ধৰণে পৰিৱেশন কৰে কিন্তু আচলতে ক'বলৈ গ'লে কিন্তু মূল কথাখিনি মূল বক্তব্যখিনি সকলোৰে একেই বিশ্বৰ চন্দে চন্দে শীৰ্ষক এই লোকনৃত্যানুষ্ঠান আনুষ্ঠানিকভাৱে মুকলি কৰে প্ৰখ্যাত নাট্য পৰিচালক দুলাল ৰয়ে এই ক্ষেত্ৰত তেওঁক সহযোগ কৰে বহুকেইগৰাকী বিশিষ্ট ব্যক্তি যেনে পদ্মশ্ৰী নৃত্যাচাৰ্য যতীন গোস্বামী অসম সাহিত্য সভাৰ প্ৰাক্তন সভাপতি তথা প্ৰতীতজখা সাহিত্যিক লক্ষ্মীনন্দন বৰা সংগীতজ্ঞ সত্যকৃষ্ণ মিশ্ৰ গুৱাহাটী বিশ্ববিদ্যালয়ৰ অধ্যাপক উপেন ৰাভা হাকাচাম আৰু অসম নাট্য সন্মিলনৰ পৰৱৰ্তী সভাপতি কুমাৰ দীপক দাসে ইয়াৰ পাছতে বৰপেটাৰ শিল্পীসকলৰ দ্বাৰা পৰিৱেশিত এক ভোৰতাল নৃত্যৰ জৰিয়তে নৃত্যানুষ্ঠানৰ শুভাৰম্ভ কৰা হয় কৈলোকানো কালা আংগে
অনুষ্ঠানটিত উপস্থিত সকলো লোককে মন্ত্রমুগ্ধ করে তোলা ভোরতাল নৃত্যটির পাছতে মঞ্চত পরিবেশন করা হয় উড়িষ্যার বাজাসাল আর গুমরা লোকনৃত্য।
এই দুয়োটা নৃত্যৰ পাছতেই মঞ্চত প্ৰৱেশ ঘটে গুজৰাটৰ সিধি ধামাল নৃত্য দলৰ। এসময়ত আফ্ৰিকা মহাদেশৰ পৰা আহি ভাৰতত থিতা পেলোৱা এক জনজাতিৰ লোক সংস্কৃতিৰ অংগস্বৰূপ এই সিধি ধামাল নৃত্য আছিল অতি ৰোমাঞ্চকৰ আৰু মনোমোহা। অত্যন্ত আকৰ্ষণীয় এই লোকনৃত্যসমূহ উপভোগ কৰি অনুসন্ধিচ্ছু মন লৈ নৃত্যসমূহৰ বিষয়ে জানিবলৈ আমি প্ৰৱেশ কৰিছিলোঁ ৰবীন্দ্ৰ ভৱনৰ সেউজ ঘৰত। কথা পাতিছিলোঁ নৃত্যশিল্পীসকলৰ সৈতেও।
फोक आर्ट फॉर्म है, इसको घुमरा बोलते हैं और हमारा और एक डांस फॉर्म है उसको बजासाल बोलते हैं। घुमरा इट इज सपोज टू बी द वार ड्रम ऑफ द कलाहंडी एंड कलाहंडी वाज द लैंड ऑफ डायमंड। ये डांस फॉर्म सीधी धमाल डांस है, सीधी एक कास्ट है जो हमारे जो पूर्वज थे वो 800-900 साल पहले हिंदुस्तान में आए, राजा महाराजा के वहाँ हैं। जैसे हम लोग का एक एरिया है गुजरात जूनागढ़ गिर फॉरेस्ट जिसे बोलते हैं, वहाँ फिर वहाँ पे आके उस टाइम से 800-1000 साल से वहाँ पे आके बस गए और तब से ये सिद्धिस कास्ट जो है गुजरात में रहती है। अवशेषत पश्चिमबंगर लोककृष्टिर अविच्छेद्य अंगस्वरूप ভাৰতৰ পৌৰাণিক ঘটনাসমূহৰ ব্যাখ্যা দাঙি ধৰা চাও নৃত্য পৰিৱেশনৰ পাছতে অন্ত পৰে এই লোক মহোৎসৱৰ। এইখিনিতে আমি স্বীকাৰ কৰিবই লাগিব যে আমাৰ দেশৰ লোক সংস্কৃতি সঁচাই অতুলনীয়, যাক সংৰক্ষণ কৰাটো নিতান্তই প্ৰয়োজন হৈ পৰিছে। এনে ক্ষেত্ৰত প্ৰডিউচাৰ্ছ কাউন্সিলৰ এই পদক্ষেপ নিশ্চয়কৈ শলাগৰ পাত্ৰ।